নমস্কাৰ বন্ধুসকল, আজি আপোনালোকক ক'বলৈ গৈ আছো বৰ্তমান সময়ৰ এটা বিগ ব্ৰেকিং নিউজ। গতিকে ভিডিঅ'টোৰ শেষলৈকে চাই থাকিব, কিয়নো এইটো ভিডিঅ'ত ক'বলৈ গৈ আছো যে কেনেকে নৰেন্দ্ৰ মোদী ডাঙৰীয়া 24 ঘণ্টাৰ ভিতৰত ডনাল্ড ট্ৰাম্পক সেইকেইটা কথাত মানিবলৈ বাধ্য কৰালে যিটো সম্ভৱপৰ নাছিল, আৰু প্ৰায় 30খন দেশ ভাৰতৰ প্ৰায়বোৰ চৰ্ত মানিবলৈ বাধ্য হৈ পৰিছে। কিয় কেনেকৈ এইবোৰৰ বিষয়ে সবিশেষ কথা পাতিম, গতিকে অলপো স্কিপ নকৰি ভিডিঅ'টোৰ শেষলৈকে নিশ্চয় চাই থাকিব। আমি সকলোৱে বৰ্তমান গম পাইছোঁ চীনৰ পৰা ওলোৱা কৰোণা ভাইৰাছে প্ৰায়বোৰ দেশতে আতংকৰ সৃষ্টি কৰিছে বুলি। ডাঙৰ ডাঙৰ ৰকেট, মিছাইল, ফাইটাৰ জেটৰ ডাঙৰ ডাঙৰ ডিল কৰা শক্তিশালী দেশসমূহে বৰ্তমান এটা সৰু ঔষধৰ পিছত দৌৰি ফুৰিছে, আৰু ঔষধবিধৰ নাম হৈছে হাইড্ৰক্সক্লোৰোকুইন, যিটো বৰ্তমান কৰোণা ৰোগীসকলৰ চিকিৎসাৰ বাবে অত্যন্ত প্ৰয়োজন হৈ পৰিছে। আৰু এই ঔষধবিধ সমগ্ৰ বিশ্বৰ ভিতৰত ভাৰততে অধিক মাত্ৰাত উৎপাদন কৰা হয়, আৰু সমগ্ৰ বিশ্বৰ আমেৰিকাৰ সৈতে প্ৰায় 30খন দেশ এই ঔষধবিধ ভাৰতৰ পৰা সংগ্ৰহ কৰিবলৈ তৎপৰ হৈ পৰিছে। আমেৰিকাৰ ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পে এই ঔষধবিধৰ বাবে ভাৰতক ধমকি পৰ্যন্ত দিবলৈ আৰম্ভ কৰিছে। যেতিয়া ট্ৰাম্পক সোধা হৈছিল যে যদি ভাৰতে এইবিধ ঔষধ আমেৰিকাক যোগান নধৰে তেন্তে আমেৰিকাই ভাৰতৰ ওপৰত কি ব্যৱস্থা গ্ৰহণ কৰিব, তেতিয়া ট্ৰাম্পে কৈছিল যদি সঁচাকৈ ভাৰতে এই ঔষধবিধ আমেৰিকাক যোগান নধৰে তেন্তে পৰৱৰ্তী সময়ত ভাৰতৰ ওপৰত বিহিত ব্যৱস্থা লোৱা হ'ব বুলি। গতিকে বন্ধুসকল, কিছুমান ব্যক্তিয়ে ক'বলৈ আৰম্ভ কৰিছে যে ট্ৰাম্পৰ ধমকিত ভাৰত ভয় খাইছে বুলি, মোদী ভয় খাইছে বুলি। কিন্তু বন্ধুসকল, আমেৰিকাক এই ঔষধবিধ যোগান ধৰাৰ বিনিময়ত ভাৰতে আমেৰিকাৰ পৰা যিবোৰ বিচাৰিছে সেইটো জানিলে আপুনিও মোদীৰ কূটনীতিক চেলুট জনাব। আমেৰিকাই বৰ্তমান এই সামান্য ঔষধবিধৰ বাবে ভাৰতৰ বহুতো কেইটামান গুৰুত্বপূৰ্ণ কথা মানিবলৈ বাধ্য হৈছে, যিবোৰ কেতিয়াও আগতে মনা নাছিল আৰু ভৱিষ্যতেও নামানিলেহেঁতেন। ভাৰতে হাইড্ৰক্সক্লোৰোকুইন নামৰ ঔষধৰ বিপৰীতে কি বিচাৰিছে ইয়াৰ বিষয়ে নিশ্চয় আপোনালোকক জনাম। তাৰ আগতে আপোনালোকক এইটো জনাব বিচাৰোঁ যে ভাৰতে আমেৰিকাক আগতেও ভয় খোৱা নাছিল আৰু এতিয়াও ভয় নাই খোৱা, কাৰণ ভাৰতে আমেৰিকাৰ বাবে এই ঔষধবিধ যোগান ধৰাৰ কথা আগতেই সিদ্ধান্ত লৈছিল যদিহে আমেৰিকাই ভাৰতৰ দাবীসমূহ মানে, আৰু বৰ্তমান আমেৰিকাই ভাৰতৰ দাবীসমূহ মনাৰ বাবেহে ঔষধবিধ যোগান ধৰিবলৈ মান্তি হৈছে। ইয়াৰ লগতে প্ৰায় 30খন দেশে ভাৰতৰ পৰা এই ঔষধবিধ বিচাৰিছে। এতিয়া কথা হ'ল ভাৰতে কোন দেশক এই ঔষধবিধ যোগান ধৰিব। এই বিষয়লৈ ইতিমধ্যে ভাৰতে স্পষ্ট কৰি দিছে যে প্ৰথমতে নিজৰ দেশৰ প্ৰয়োজন পূৰণ কৰিব, ইয়াৰ পাছতে যিখন দেশে প্ৰথম আবেদন কৰিছিল সেইখন দেশক যোগান ধৰিব, আৰু এনেদৰে প্ৰতিখন দেশক যোগান ধৰিব যিবোৰ দেশে ভাৰতৰ চুক্তি মানিব। ইয়াৰ লগতে এইটো কথাও স্পষ্ট কৰি দিছে যে যিবোৰ দেশ অতিমাত্ৰাত কৰোণাত আক্ৰান্ত হৈছে সেইবোৰ দেশক প্ৰথমতে প্ৰাধান্য দিয়া হ'ব। ফ্ৰান্স, ভাৰত কেতিয়াও কোনো এখন দেশৰ ওচৰত হাৰ নাই মনা। 1960 চনতো হাৰ মনা নাছিল যেতিয়া ভাৰতৰ ওপৰত ভয়ংকৰ বিপদ আহিছিল, কিন্তু এতিয়াতো আমেৰিকা নিজে বিপদত পৰি আছে, গতিকে আমেৰিকাক কি ভয় খাবনো, কাৰণ আগতেই ভয় খোৱা নাছিল নহয় জানো। মোদী চৰকাৰ ইমান সহজতে মনাবিধৰ নহয়। আৰু ভাৰতৰ 3টা দাবী সেইকেইটা হৈছে যিবোৰ যোৱা 2014 চনৰ পৰা আমেৰিকাই মনা নাছিল, কিন্তু বৰ্তমান মোদী চৰকাৰে ট্ৰাম্পক বাধ্য কৰালে সেইকেইটা দাবী মানিবলৈ। গতিকে মোদীৰ এই কূটনীতিক চেলুট জনাবলৈ ভিডিঅ'টো নিশ্চয় এটা লাইক কৰিব আৰু কমেণ্ট কৰি জয় হিন্দ বুলি নিশ্চয় লিখিব। লগতে যিমান পাৰে ভিডিঅ'টো গ্ৰুপবোৰত শ্বেয়াৰ কৰিব যাতে সকলোৱে গম পায় যে ভাৰতে আমেৰিকাক ভয় কৰি ঔষধৰ যোগান নাই ধৰা, আমেৰিকাই ভাৰতৰ দাবীবোৰ মনাৰ বাবেহে ঔষধ যোগান ধৰিবলৈ মান্তি হৈছে। আৰু আপোনালোকক জনাব বিচাৰোঁ যে এই ঔষধবিধ ভাৰতত ভৰপূৰ মাত্ৰাত যোগান আছে, আৰু ভাৰতে মাত্ৰ 30 দিনৰ ভিতৰতে 20 কোটিতকৈ অধিক ঔষধ উৎপাদন কৰিব পাৰে। ভাৰতে প্ৰধান মিত্ৰ দেশ ইজৰাইলৰ বাদে অন্য দেশলৈ এই ঔষধবিধ ৰপ্তানি কৰা বন্ধ কৰি দিছিল, আৰু বৰ্তমান এই মহামাৰীত সকলোতকৈ বেছি পীড়িত হৈছে আমেৰিকা, আৰু আমেৰিকাৰ বাবে প্ৰয়োজন হৈ পৰিছে এই ঔষধবিধ। আৰু মোদীৰ কূটনীতিত বৰ বেয়াকৈ আমেৰিকাই বান খাই ভাৰতৰ সেইবোৰ দাবী মানিবলৈ বাধ্য হৈ পৰিল যিবোৰ আগতে কেতিয়াও মনা নাছিল, আৰু সেই দাবীবোৰ হৈছে এনেধৰণৰ। প্ৰথম দাবীটো হৈছে ভাৰতৰ ঔষধ কোম্পানীবোৰ এতিয়া আমেৰিকাত ব্যৱহাৰ কৰিব পাৰিব, অৰ্থাৎ ভাৰতৰ ফাৰ্মা কোম্পানীবোৰ প্ৰতিবন্ধ এতিয়া আমেৰিকাত নাথাকিব। দ্বিতীয়টো দাবী হৈছে আমেৰিকাৰ এটা সংস্থা আছে যিটোৰ নাম হৈছে FDA, যিটোৱে ভাৰতৰ অন্যান্য কোম্পানীবোৰক আমেৰিকাত বিভিন্ন ধৰণৰ অসুবিধাত পেলাইছিল, আৰু বৰ্তমান হোৱা চুক্তি অনুসৰি FDA ভাৰতৰ কোম্পানীবোৰক আমেৰিকাত অসুবিধা দিব নোৱাৰিব।
আৰু তৃতীয়টো দাবী হৈছে FDAয়ে বৰ্তমানলৈকে আমেৰিকাত ভাৰতৰ যিবোৰ কোম্পানীক বেন কৰিছিল সেইবোৰ বৰ্তমান হোৱা চুক্তি অনুসৰি নাকচ কৰিব লাগিব আৰু এই সকলোবোৰ দাবী ডনাল্ড ট্ৰাম্পে মাত্ৰ 24 ঘণ্টাৰ ভিতৰত মানিবলৈ বাধ্য হ'ল আৰু এতিয়া ভাৰতে আমেৰিকাক ভাৰতৰ দাবীসমূহ মানিবলৈ বাধ্য কৰাৰ লগতে উচিত মূল্যত ঔষধবোৰ যোগান ধৰিব ফ্ৰেন্স যদি মোদীৰ এই সিদ্ধান্তক আপুনি সঁহাৰি জনায় আৰু আপুনিও যদি মোৰ দৰে একমত যে মোদী ভয় নাই খোৱা তাৰ পৰিৱৰ্তে মোদীৰ কূটনীতিক বিজয়ে হৈছে তেন্তে এতিয়া এটা লাইক কৰিব আৰু আপুনি কিভাৱে নিশ্চয় কমেণ্ট কৰি জনাব আৰু ভিডিঅ'টো গ্ৰুপবোৰত যিমান পাৰে শ্বেয়াৰ কৰিব যাতে সকলোৱে এই সত্য কথাটো অৱগত হ'ব পাৰে অন্যথা প্ৰায়বোৰে ভাবিব যে মোদীয়ে ভয় খাইহে আমেৰিকাক ঔষধৰ যোগান ধৰিছে বুলি গতিকে যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব জয় হিন্দ জয় অসম।